ভাৰতীয় সেনাৰ সেনা প্ৰধান হিচাপে দায়িত্ব গ্ৰহণ জেনেৰেল মনোজ পাণ্ডেৰ দেশৰ 29 সংখ্যক সেনা প্ৰধান হিচাপে জেনেৰেল এমএম নৰৱানৰ পৰা দায়িত্ব গ্ৰহণ কৰিলে মনোজ পাণ্ডে সাউথ ব্লক লনত গাৰ্ড অফ অনাৰ গ্ৰহণ কৰে মনোজ পাণ্ডে দায়িত্ব গ্ৰহণৰ পাছতে দিল্লীৰ ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকত উপস্থিত হয় সেনা প্ৰধান গৰাকী দেশৰ বীৰ যোদ্ধাসকললৈ শ্ৰদ্ধাঞ্জলি নৱনিযুক্ত সেনা প্ৰধান মনোজ পাণ্ডে তাৰে কিছু দৃশ্য বৰ্তমান আপোনালোকে টিভিৰ পৰ্দাত প্ৰত্যক্ষ কৰিছে অবশেষত ভাৰতীয় সেনাৰ সেনা প্ৰধান হিচাপে আনুষ্ঠানিকভাৱে দায়িত্ব গ্ৰহণ কৰিলে জেনেৰেল মনোজ পাণ্ডে দেশৰ 29 সংখ্যক সেনা প্ৰধান হিচাপে জেনেৰেল এম এম নৰৱানৰ পৰা দায়িত্ব গ্ৰহণ কৰে মনোজ পাণ্ডে সাউথ ব্লক লনত গাৰ্ড অফ অনাৰ গ্ৰহণ কৰে মনোজ পাণ্ডে দায়িত্ব গ্ৰহণৰ পাছতেই দিল্লীৰ ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকত উপস্থিত হয় সেনা প্ৰধানগৰাকী দেশৰ বীৰ যোদ্ধাসকললৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে নৱনিযুক্ত সেনা প্ৰধান মনোজ পাণ্ডে অসম পুলিচ ষ্টেট হ'ব বুলি বৰপেটা সত্ৰ ন্যায়াধীশৰ আদালতে আশংকা প্ৰকাশ কৰাৰ পিছতেই সংঘটিত হ'ল আন এটা এনকাউণ্টাৰৰ ঘটনা হাইলাকান্দিত আৰক্ষীৰ গুলীত নিহত হ'ল কয়লা ব্যৱসায়ী আব্দুল আহাদ চৌধুৰী শুকুৰবাৰে সূতাৰকান্দিৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল কয়লা ব্যৱসায়ীজনক গ্ৰেপ্তাৰৰ পিছত আৰক্ষীৰ তদন্তকালত সংঘটিত হ'ল এনকাউণ্টাৰ কৰিমগঞ্জ সীমান্তৰ লক্ষীনগৰ এলেকাত সংঘটিত এনকাউণ্টাৰে প্ৰাণ ল'লে আব্দুল আহাদ চৌধুৰীৰ স্বাস্থ্য পৰীক্ষাৰ সময়তে হস্পিটেলৰ পৰা আহাদে পলায়ন কৰাৰ অভিযোগ আনিছে আৰক্ষীয়ে